ND24ৰ নিউজ এডিটৰ দীপক গগৈলৈ সাংবাদিকতাৰ বিশেষ বঁটা দীপক গগৈলৈ নাট্যকৰ্মী জগত চন্দ্ৰ গগৈ সোঁৱৰণি সাংবাদিকতা বঁটা নৰ্থ গুৱাহাটী জাৰ্নেলিষ্ট ফৰামে আগবঢ়াইছে এই বিশেষ বঁটা 2023 বৰ্ষৰ বাবে ঘোষণা কৰিছে নৰ্থ গুৱাহাটী জাৰ্নেলিষ্ট ফৰামে ইপিনে আন দুগৰাকী সাংবাদিককো বাছনি কৰা হৈছে বঁটাৰ বাবে চিত্ৰশিল্পী ৰমেশ চন্দ্ৰ নাথ সোঁৱৰণি বঁটা কুমুদ তালুকদাৰলৈ ভুৱন চন্দ্ৰ দত্ত গ্ৰাম্য সাংবাদিকতা বঁটা ধীৰা শৰ্মালৈ আৰু বিগত 10 বছৰ ধৰি নৰ্থ গুৱাহাটী জাৰ্নেলিষ্ট ফৰামে আগবঢ়াই আহিছে এই বিশেষ বঁটা নৰ্থ গুৱাহাটী জাৰ্নেলিষ্ট ফৰামে বিশেষ বঁটাৰ বাবে নিৰ্বাচিত কৰিছে ND24ৰ নিউজ এডিটৰ দীপক গগৈক আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।